¿Sabes qué? Cuando me tengo que ir a la plaza, ¿qué hago? Se puede ver mucho. ¿Vale? Ojalá. Ahora no es lo que yo vi. Yo, no lo que se puede, moro, moro y suele de mía. Pura becada se, mucho becada se, papi se. Capuro, tiklo, ducana con culimbuli. Es a la mezcla ducana, ¿no? Acción, ducana, kiki, que me cuadra en el capur. Anise, yo, yo le diré un que hice. Si no, tú, please, subscribe, por favor. Y tú, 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 si hay ese, parle, dice, tanto la guibo, la guita de bona. তাৰপিছত কমেন্ট কৰিব আপোনালোকে কেনেকুৱা পায় জনাবতো লাগিব নে নহ'লে মই কেনেকৈ গম পাম। ইয়াতে খুলিম বুলি ভাবিছোঁ ৰুমত যিহেতু এন্ধাৰ হৈ আছে তেই চেটলেং পেটলেং কৰি থৈছোঁ কাপোৰবিলাক নিজৰ ধুনীয়া ন অকণমান ডাঙৰ হৈ মই নিজে পচন্দ কৰি কিনা কাপোৰ এইযোৰ প্ৰথম কাপোৰ দেই ঘৰত আহিছিল চাপৰৰ খুৰী এজনীয়ে নেকি বিকিব মই পাহৰি থাকিলোঁ কালার তো ইমান মরম লগা না তো মা দাদা পছন্দ করার কারণে মই লৈ দিলো 14 নে 15 নত কিনা আৰু এবাৰে পিন্ধিছো সরস্বতী পূজাত টিকলো এতিয়া তো পিন্ধিব নোৱাৰি কেন কাপোৰ জোৰ এই যে ফুল বিলাক মিৰি ফুল নাই কি বুলি ফুল বিলাক ভাল লাগা কারণে মাৰ ভাল লাগিছে তাৰপিছত লৈ ললো হে সরস্বতী পূজাত পিন্ধিব কারণে কিন্তু কাপোৰ জোৰ ইমান ভাল নহয় রাফ হয় আর ইমান হেভি চাদর ইমান দীঘল পিন্ধিলে মানুষজনে লুকাই থাকো এখন মেখলা এখন চাদর তারপর এইযোর যে মূর ইমান মরমর এইযোর চাদর এনেকুয়া আর এখন মেখেলা ইমান ব্লাউজ কিনেছিল পান বজারর কাপোৰযোর কি কাপোৰ নাজানো কালাৰটো ভাল লগা কাৰণে লৈছিলো ইমান ধুনীয়া মই দুবাৰ পিন্ধিছো এইযোৰ কিনাৰ পিছৰ পৰা এটা যে বেয়া হেবিট ষ্টাৰ্ট হ'ল মোৰ প্ৰতিটো সৰস্বতী পূজা পিন্ধিবৰ কাৰণে এযোৰকে নতুন কাপোৰ লোৱা হ'ল এইখন চাদৰখন ধুনীয়া ন এইখন মেখেলাখন এই কাপোৰ মই উপহাৰ পোৱা নিজে দম দি আদায় কৰিছো বাৰু ব্লাউজখন এনেই চিম্পল ইয়াতে থাকতো মতে দাইল খিচিৰি হৈ মই অলপ পিছত ভাল কৰিম মোষ্ট ৰিচেণ্ট ফেভৰেট কাপোৰ এইযোৰটো চবতে জিলিকি আছে আপোনালোকে ভিডিঅ' চাইছে এইযোৰ পলিপাত এইখন মেখেলা চবেই জানে বাৰু ভিডিঅ'টো আছে তথাপি দেখাই দিছোঁ আৰু এইখন চাদৰখন চাদৰখন মই কোচ টোচ এনেকৈয়ে ৰাখিছোঁ কাৰণ কোচ বহুত টান পাওঁ ভাঁজ নলয়ো সেইকাৰণে অভ্যাস নাইতো চৰি এনে বাহিৰৰ পৰা খুজাইছো ইয়াতে ডিফাৰেণ্ট কালাৰ আছে যে ৰেড আৰু য়েল্ল' নহয় গল্ডেন ন গল্ডেন গল্ডেন এইযোৰ বিলাচীপাৰাৰ পৰা লৈছিলে বহুত কমতে পায় কাপোৰ মোৰ চবচে প্ৰিয় কাপোৰ এইযোৰ ইয়াত চে আগত কিনা এইযোৰ উপহাৰ আদায় কৰি লোৱা মই লৈছিলোঁ পাণ বজাৰৰ পৰা মেখেলাখন এইযোৰ কাপোৰ যে ইমান ধুনীয়া ইমান মৰম লগা মোৰ যে ইমান ভাল লাগে ইমান ভাল লাগে ইমান ভাল লাগে এইখন চাদৰখন এইযোৰ কিনিব বিচৰা নাছিলোঁ মই বহুত হেভি হয় কাপোৰযোৰ আৰু দোকানত যাওঁতে কৈছিলে ৰিহা বুলি নতুনকৈ ওলাইছিল তো নাজানো ৰিহা হয়নে নাই আপোনালোকক কোনোবাই জানে যদি জনাবচোন কিন্তু কাপোৰযোৰ বহুত মৰম লগা হয় আৰু মোৰ এনেকুৱা লাইট কালাৰ বহুত ভাল লাগে এইখন ব্লাউজখন একদম চিম্পল এইযোৰ 300 নে কিমান লৈছিলে মই চাদৰখন এনেকুৱা চিম্পল আৰু কম দামত কিছুমান বহুত ধুনীয়া ধুনীয়া কাপোৰ পায় ন মোৰ কালেকশ্যনখিনি খতমেই হৈ গ'ল আমাৰ যে প্ৰেক্টিচ টেচিং আৰম্ভ হোৱাৰ কথা আছিল ন ভিডিঅ' তাৰ ওপৰত বনাইছিলোঁ যোনে পঢ়াবৰ কাৰণে স্কুলত গৈছিলোঁ সেইদিনাই সেইদিনাৰ পৰাই লকডাউন ষ্টাৰ্ট হ'ল যাৰ কাৰণে আমাৰ সেই চিষ্টেমটো নহ'লগৈ তো ভিডিঅ'টোৰ ওপৰত আহি গৈছে আপোনালোকে যোনে যোনে চোৱা নাই তাত আই বুটন ক্লিক কৰি পাই যাব আৰু ক্লাছত পিন্ধি যাবৰ কাৰণে মাৰ পৰা মানে ভালে কেইযোৰ কাপোৰ আনিছিলোঁ এইখন চাদৰ খিচা পাত নে কি বুলি কয় ৰৰ মেখেলা চিংগল মেখেলা চাদৰ মেখেলাই এইখন চাদৰ এইখন মেখেলাখন দুইযোৰে গুৱাহাটীৰ পৰা লোৱা এইযোৰ মই পিন্ধিছিলোঁ এবাৰ তাৰপৰা গিফ্ট দিছিলে এইযোৰটো পিন্ধিছিলোঁ সেইদিনাই ভিডিঅ'টো চালে গম পাব ইয়াৰ চাদৰ এইখন কোনোদিনে পিন্ধা নাই শাৰী আজিলৈকে পিন্ধি পোৱা নাই তো এইবাৰ ভাবিছোঁ পিন্ধিম
Hobato, pavo de taquigol, napa me bosora de pingo. Ejon, ejon, bubu talay. Asol tu alo. Hay pingo de la mamá. Mira, hice una palato. Sale de mi tiempo para la pingo de piña de chito. Yeah, muy bueno. Single me quedé. Mae, que ni tu sitio nunca. Muy de acuerdo, que ni hay. Yo hay que ni hay. Muy de acuerdo. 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 Muy iman besi addicted hoy sada mekhlar proti sada mekhlar pindar bisot pura look to change ho jane iman dhuniya dekha ho jay sob sali iman parisu photo bor logote apnalok dekhole jotno korisu purani photo bor khusorisu video to boram bonabor karone aru eta to time hol eta khawale gelo khana iman khas nai alu bhaji aru dali mikur bor otyachar he karone Has que ni dada, ¿en qué traje? Mobile tomo, todo lo ni bobo el lage. Lo van a misidar. ¿Eh masor se pone? ¿Hukan más tu guri guri? ¿Tapi sor en qué poco de por board de por bona ya lo dot hukai? ¿Ojalá quién hay? ¿Quién local hay? Tomo esto, guri guri. TV Jubinder program. Jiju. Por este tipo de bebé hoy es. Yo calle copras en la tarde de la corona pasión para itinerar sol. Yo cus bebé lo cus ni cam curi bo. Tar por ahí cuarentena de chile. Tú visac no hay. Aru ulabo para. Tom pura thanda munda hoy thake. Chupcha thake. Tú. ¿En qué aru ulay jay? ¿Y qué Yo creo que la pisa a mí, sabes que no tengo que volver. Oye, está bien, si quieres, ¿no? Sob, pasí, sabo. Sobore, palobo. Yo le digo a Mar. ¿Estudiante quita? Por quita pot, coise, even. Clase, rol, lamba, bajo eso. Kunumba, comen, corrisil. Capuquia, tiene que hacer. How many languages you speak? Chinese virus of Zano. Por eso, la Zano. Poro Zano, Angnanka Mazangan, Bengolis Zano. Tal vez otro. Oh, travel que no he visto, ¿cómo se llama? ¿Qué es tu nombre? Hi, hello, how are you? What is your name? Introduction to Bengali Kori Divniki. Namaskar, Bondura ar Bandhavira. ¿Qué es tu Apna shop, apnara. Asha kori shobai bhalo achen. Amar to bhaloi. Shob diner moto jui. তো চলুন ভিডিওটো আরম্ভ করি বিশেষ নহয় বহুত রাজৰ কথা কি জানেনে মোৰ হাই স্কুলৰ 3 বছৰ জীৱনকৰি বন্ধুবান্ধৱ গৈছো 80% বেংগলী আছিল আৰু মই শিকিব নোৱাৰিলোঁ আজিলে ভালকে মোৰ মুখত মানে হে পাকটো লয় তেৱা আহি যায় দুটা এটা পাৰো বুজি বুজি পাও কিন্তু কলকাতাৰ বেংগলীটো মই বুজি নাপাও কিন্তু সুইটটা ভাল লাগি গৈ এটা